আকাশ পার্কত ইতিহাস রচিলে পিতৃ কন্যার জুটিয়ে। পিতৃর সৈতে কন্যাই একেলগে উড়ুয়ালে যুঁজারু বিমান। এজন পিতৃর বাবে ইয়াতকৈ গৌরবর বিষয় আর কি হব পারে? বায়ুসেনার এক মিশনত পিতৃর সঙ্গী হল কন্যা। পিতৃর সৈতে কন্যাই একেলগে উড়ুয়ালে বিশাল যুঁজারু বিমান। বিরল ক্ষণৰ সাক্ষী হল ভাৰতীয় বায়ুসেনা। একেলগে একেটা ফৰ্মেশ্যনত হক 132 যুঁজাৰু বিমান উৰুৱাই চমক পিতৃ কন্যাৰ জুটিৰ। যোৱা 30 মে'ত হক 132ৰ দৰে বিশাল যুঁজাৰু বিমান একেটা ফৰ্মেশ্যনত উৰুৱাবলৈ সক্ষম হৈছিল এয়াৰ কমোডৰ সঞ্জয় শৰ্মা আৰু তেওঁৰ পাইলট কন্যা অনন্যাই। গুজৰাট প্ৰতিৰক্ষাৰ পি আৰ অ'ৰ মতে পূৰ্বে একেটা মিছনৰ বাবে একেলগে পিতৃ কন্যাই যুঁজাৰু ফৰ্মেশ্যনৰ অংশ লোৱাৰ উদাহৰণ ভাৰতীয় বায়ুসেনাত নাই। সঞ্জয় শৰ্মা আৰু তেওঁৰ পাইলট কন্যা অনন্যাই প্ৰথমবাৰৰ বাবে এনে অভিজ্ঞতা লাভ কৰিবলৈ সক্ষম হয়। বিদাৰ ষ্টেচনৰ পৰা একেটা ফৰ্মেশ্যনত হক 132 বিমানেৰে উৰা মাৰিছিল পিতৃ সঞ্জয় শৰ্মা আৰু কন্যা অনন্যাই। উল্লেখ্য, 1989 চনত যুঁজাৰু ষ্ট্ৰীমত কমিছন কৰা যুঁজাৰু অভিযানৰ অভিজ্ঞতা অৰ্জন কৰিছিল এয়াৰ কমোডৰ সঞ্জয় শৰ্মাই। তেওঁ মিগ-21 স্কোৱাড্ৰনৰ লগতে ফ্ৰণ্টলাইন যুঁজাৰু ষ্টেচনৰ কামাণ্ডো আছিল বুলি জানিব পৰা গৈছে। আনহাতে সঞ্জয় শৰ্মাৰ সুযোগ্য কন্যা অনন্যাও দেশৰ প্ৰথমগৰাকী মহিলা জেট পাইলট। 2016 চনত ভাৰতীয় বায়ুসেনাত যোগ দিছিল অনন্যাই। বৰ্তমান ফ্লাইং অফিচাৰ অনন্যা শৰ্মাই দ্ৰুত আৰু অধিক উচ্চমানৰ যুঁজাৰু বিমান পৰিচালনাৰ স্নাতকৰ প্ৰশিক্ষণ গ্ৰহণ কৰি আছে। ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যনত বি টেক সম্পূৰ্ণ কৰাৰ পিছতে ভাৰতীয় বায়ুসেনাৰ ফ্লাইং শাখাৰ প্ৰশিক্ষণৰ বাবে নিৰ্বাচিত হয় অনন্যা। ইয়াৰ পাছতে 2021 চনৰ ডিচেম্বৰত যুঁজাৰু বিমানৰ পাইলট হিচাপে অনন্যাক নিৰ্বাচিত কৰে ভাৰতীয় বায়ুসেনাই। এই কৃতিত্বৰ বাবে পিতৃ কন্যাক অভিনন্দন জনাইছে বায়ুসেনাৰ বহু প্ৰাক্তন সেনাই। একাংশৰ মতে ভাৰতৰ বাবে এয়া এক গৌৰৱৰ মুহূৰ্ত। নেশ্যনেল ডেস্ক ৰিপৰ্ট, ঈশান নিউজ।